ইকোনমিক্স নহয় ইয়াৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্ট হিষ্ট্ৰী মানে আজি ফেচাছ নাই তো হ'লো তাকো আমি দুইটাই যাম ভিডিঅ' বনাম তো ভাল লাগিব না আজি ফটো চটো মাৰিম গোটেই কেমেৰা চেমেৰা লৈ গোটেইখিনি মই দেখাম তো ধুনীয়াকৈ জৰু চাই ইয়াৰ কেমেৰামেন ৰেডি কেমেৰা ফিট কৰি আছে চাব পাৰে আমাৰ চুতা ৰিবান হাই হাই ইয়াৰ আমাৰ ৰেডি আছে ইয়াৰ মডেল আকৌ ৰেডি চাব পাৰে আপোনালোকে গোটেইখিনি আছে একদম পুৰা ধুনীয়াকৈ হৈ আছে আমাৰ ফেচাৰ্ছটো ইমান কথা আজি ব্লগ কথা কৈ বনাবলৈ প্ৰথম হৈ আছে লাহে লাহে বনাম আৰু কিন্তু প্ৰথম এনেকৈ হৈ আছে বোলে চব এইফালে আমাৰ যাতে চবকে বি এছ দিলে দিবা কথা বোলে আছে এইফালে গোটেইখিনি আছোঁ ইন্ট্ৰডাকশ্যন হৈ আছে ইন্ট্ৰডাকশ্যন লগত যোনে যোনে যি যি কৰি ভাল পাইছে সুবিধা আছে আমাৰ দেৱিকা আছে দেৱিক অ' দেৱিকা সেইফালে হাই কৰি দিয়া আমাৰ স্পেচিয়েল ফেমাছ ব্লগাৰ এণ্ড ইনফ্লুৱেঞ্চাৰ তো গতিকে এইভাগৰ ভিডিঅ' চাব আপোনালোকে তো চাই থাকক जुना के रिया श्री थी
হ্যালো ফ্রেন্ডস, তো আমার ফিচার চলি আছে কিন্তু চাই চাই মিলি গৈছে। ঐ কলৈ বলি কেন না সেইবোৰ তো নালাগে, মই তোমাক ফটো মাৰিলোঁ। তো আমাৰ মানে হৈ আছিলে ফেচাৰ, তো ফেচাৰ ফটো আমিলি গৈছিলে ফিল্ম দিবাকক লৈ ল'লে ফটো মাৰিবলৈ। সেইটা ফটো মাৰিবলৈ নাই মানে মই চবকে ফটো মাৰি দি আছোঁ, কিন্তু মোৰ ফটো মাৰিবলৈ মানুহ নাই এতিয়া বহুত। ই ফটো মাৰিলে মানে একোৱেই পাৰ্ফেক্ট নহয় কেইটো, সেইটো কাৰণে ভাবিছোঁ কি কৰোঁ এতিয়া। চাই লওঁ ফকাচ ফকাচ হ'ব না, এই ভিডিঅ'টো যাব লাগিছিল আছিলে, ভিডিঅ'টো খুলি লওঁগৈ যাওঁ, তো চাই থাকোঁ নাই যাওঁ। হা ফটোগ্ৰাফি পুৰা পোষ্ট দি আছে বাহাতে, ঠিকে আছে না? চাওঁ ফটো চাওঁ, দেখা দেখা কেমেৰাক দেখা বাদ দে, একেবাৰে মোৰ হেৰিয়ত চাব। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আমাৰ হৈ আছে তোমার আলিও।